নমস্কাৰ প্ৰিয় দৰ্শক মই পাঠ বৰা ইজৰাইল আৰু হামাস আগবাঢ়িছে যুদ্ধবিৰতিৰ দিশে আজিৰে পৰা যুদ্ধবিৰতি আৰম্ভ হোৱাৰ কথা আছিলে যুদ্ধবিৰতি কিন্তু 4 দিনৰ কাৰণে আজিৰে পৰা 10:30 বজাৰ পৰা যুদ্ধবিৰতি আৰম্ভ হোৱাৰ কথা আছিলে ইজৰাইল আৰু হামাসৰ মাজত কিন্তু অতি সম্প্ৰতি ইজৰাইলে ঘোষণা কৰা মতে তেওঁলোকক 24 ঘণ্টাৰ প্ৰয়োজন অৰ্থাৎ বৃহস্পতিবাৰে নহয় শুক্ৰবাৰে ৰাতিপুৱা 10:30 বজাৰ পৰা যুদ্ধবিৰতি অস্থায়ী যুদ্ধবিৰতি 4 দিনৰ এই যুদ্ধবিৰতি আৰম্ভ হ'ব অৰ্থাৎ ভাৰতীয় সময়মতে সকলো ঠিকে থাকে থাকিলে শুক্ৰবাৰে 1:30 বজাৰ পৰা যুদ্ধ বন্ধ হ'ব ইজৰাইল আৰু হামাসৰ মাজত কিন্তু যুদ্ধ কেৱল 4 দিনৰ কাৰণে বন্ধ হ'ব মার্কিন যুক্তৰাষ্ট্ৰ আৰু কাটাৰৰ হস্তক্ষেপত দুইটা পক্ষই সহমতত উপনীত হৈছে এখন চুক্তি স্বাক্ষৰ কৰিছে দুই পক্ষই যি চৰ্ত আৰোপ কৰি দিছিল সেই চৰ্ত আনটো পক্ষই গ্ৰহণ কৰিছে এতিয়া চৰ্ত কিটা কি ইজৰাইলে কৈছে 4 দিনৰ ভিতৰত অতি কমেও 50 জন বন্দীক ইজৰাইলক ঘূৰাই দিব লাগিব সেইসকল বন্দী যিসকলক অক্টোবৰৰ 7 তাৰিখে হামাছে যি আকস্মিক আক্ৰমণ কৰিছিল সেই আক্ৰমণত বন্দী কৰি গাজালৈ লৈ গৈছিলে 50 জনতকৈ অধিক প্ৰায় 250 জন লোকক লৈ গৈছিল কিন্তু ইজৰাইলে কৈছে এই 4 দিনত এটলিষ্ট মহিলা আৰু শিশুসকলক ইজৰাইলৰ হাতত গতাই দিয়ক এই চৰ্ত ইজৰাইলৰ ইয়াৰ বিপৰীতে হামাছে চৰ্ত দিছে যিসকল পেলেষ্টিনিয়ান লোকক বন্দী কৰি থৈছে ইজৰাইলে যোৱা এবছৰ ধৰি ৱেষ্ট বেংকৰ পৰা বা ইজৰাইলৰ বিভিন্ন স্থানৰ পৰা তাৰে 150 জন লোকক এই 4 দিনত মুকলি কৰি হামাছক গতাই দিয়ক এই চৰ্ত দিছে ইজৰাইলে হামাছে ইজৰাইলক আৰু ইজৰাইলে এই চৰ্ত মানি লৈছে আৰু দুয়োটা পক্ষই চৰ্তসমূহ মানি লোৱাৰ কাৰণে অৱকাশৰ উৎস সৃষ্টি হৈছে এখন চুক্তি স্বাক্ষৰ কৰিবলৈ আৰু সেই চুক্তিখন ইতিমধ্যে স্বাক্ষৰ হৈছে আজিৰে পৰা যুদ্ধবিৰতি হোৱাৰ কথা আছিল কিন্তু যিহেতু ইজৰাইল প্ৰস্তুত নহয় গতিকে তেওঁলোকে অহাকালিৰ পৰা যুদ্ধবিৰতি আৰম্ভ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে এই সকলো খবৰ প্ৰকাশ পাইছে ইজিপ্তৰ পৰা পৰিচালিত ইজিপ্তত স্থিত কহেৰা টিভিত আৰু কহেৰা টিভিৰ উদ্ধৃতি দিয়ে ভাৰতবৰ্ষৰ সংবাদ মাধ্যমসকলে সমূহে সংবাদ প্ৰকাশ কৰিছে আৰু আমিও কহেৰা টিভিৰ উদ্ধৃতি দিয়ে এই বাতৰিসমূহ আপোনালোকৰ ওচৰলৈ লৈ গৈছোঁ আৰু যুদ্ধবিৰতি সম্প্ৰসাৰ হ'ব পাৰে নোৱাৰা নহয় যুদ্ধবিৰতি সম্প্ৰসাৰ হ'ব পাৰে যদিহে হামাছে প্ৰতিদিনে 10 জনকৈ বন্দী লোকক ইজৰাইলক ঘূৰাই দিয়ে তেতিয়া যুদ্ধবিৰতি ইজৰাইলে আগবঢ়াই লৈ যাব সম্প্ৰসাৰ কৰিব এদিন এদিনকৈ সম্প্ৰসাৰ কৰিব কিন্তু তেওঁলোকক লাগিব প্ৰতিদিনে 10 জনকৈ বন্দী হৈ থকা লোক আৰু তাৰ সমান্তৰালকৈ ভাল খবৰটো হৈছে এই 4 দিনৰ প্ৰথম 4 দিনৰ যি যুদ্ধবিৰতি যুদ্ধ বন্ধ থাকিব যুদ্ধ বন্ধ মানে বন্ধ টোটেল ফ্ৰীজ এই যুদ্ধ বন্ধ হৈ থকাৰ সময়ছোৱাত এটাও গুলি দুই পক্ষই ফুটাব নোৱাৰিব ইজৰাইলে ভূমাৰ্গেৰেও আক্ৰমণ কৰিব নোৱাৰিব আকাশমাৰ্গেও আক্ৰমণ কৰিব নোৱাৰিব আৰু অনুৰূপ ধৰণে হামাছেও কোনো ধৰণৰ প্ৰত্যাক্ৰমণ কৰিব নোৱাৰিব চুক্তি অনুসৰি যদিহে দুই পক্ষই চুক্তি মানি চলে আৰু সেইকাৰণে যিহেতু কোনো ধৰণৰ আক্ৰমণ প্ৰত্যাক্ৰমণ চলি নাথাকিব যিসকল লোক আবদ্ধ হৈ আছে উত্তৰ গাজাত বা দক্ষিণ গাজাত ইতিমধ্যে বহু উত্তৰ গাজাৰ লোক দক্ষিণ গাজালৈ স্থানান্তৰ হ'লে তেওঁলোকক সাহায্য সামগ্ৰী পঠিওৱা হ'ব ৰাষ্ট্ৰসংঘৰ নিৰীক্ষণত সাহায্য সামগ্ৰীৰ যিসমূহ ট্ৰাক বিভিন্ন ৰাজ্যই প্ৰেৰণ কৰা বিভিন্ন দেশে প্ৰেৰণ কৰা ৰাষ্ট্ৰসংঘই প্ৰেৰণ কৰা সাহায্য সামগ্ৰীৰ ট্ৰাকসমূহ ইজৰাইল তথা ইজিপ্তত লাইন পাতি আছে শাৰী পাতি আছে সেই ট্ৰাকসমূহক ইজৰাইলৰ সীমান্তইদি বা ইজিপ্তৰ সীমান্তইদি গাজাত প্ৰৱেশ কৰাৰ অনুমতি দিয়া হ'ব আৰু সেই অনুমতি পোৱাৰ পিছত খাদ্য সামগ্ৰী ঔষধ পানী খোৱা পানী ইত্যাদি যিসকল আবদ্ধ হৈ থকা লোক তেওঁলোকে লাভ কৰিব তেওঁলোকে কিছু হ'লেও সকাহ পাব ইমান সপ্তম সপ্তাহত ভৰি দিছে যুদ্ধই অক্টোবৰৰ 7 তাৰিখৰ পৰা আৰম্ভ হৈছিল এই যুদ্ধ আৰু এই সময়ছোৱাত যমৰ যাতনা ভুগিবলগীয়া হৈছে গাজাৰ লোকসকলে যিসকল হামাছৰ সদস্য নহয় তেওঁলোকেও যথেষ্ট কষ্টৰে দিন পাৰ কৰিবলগীয়া হৈছে পানী নাই ঔষধ নাই ইলেক্ট্ৰিচিটি নাই যোগাযোগ ব্যৱস্থা নাই বৰষুণৰ বতৰ বিভৎস অৱস্থা আশ্ৰয় শিবিৰসমূহত তাৰ সমান্তৰালকৈ কোন সময়ত আকাশমাৰ্গেৰে ইজৰাইলৰ বোম পৰে তাৰো কোনো নিশ্চয়তা নাই তেনে এক অনিশ্চয়তাৰ মাজতে দিন পাৰ কৰিবলগীয়া হৈছে আৰু যুদ্ধ বন্ধ থাকিলে সাময়িক হ'লেও কিছু সকাহ তেওঁলোকে পাব কাৰণ মানৱীয় যি সাহায্য তেওঁলোকে লাভ কৰিব কিন্তু ইয়াতে এটা গুৰুত্বপূৰ্ণ কথা হৈছে ৱেষ্ট বেংকত যি পেলেষ্টাইন গভৰ্ণমেণ্টৰ অথৰিটি আছে সেই অথৰিটি যিজন যিগৰাকী পেলেষ্টাইন অথৰিটিৰ যি গভৰ্ণমেণ্ট আছে চৰকাৰখন আছে সেই চৰকাৰখনৰ যিজন বিদেশ মন্ত্ৰী ৰিয়াল আল মাল্লিক তেওঁ কৈছে যুদ্ধবিৰতিৰ দিশে ইজৰাইল অগ্ৰসৰ হৈছে কিন্তু যুদ্ধবিৰতি আৰম্ভ কৰাৰ আগমুহূৰ্তলৈকে তেওঁ তীব্ৰতৰ কৰি ৰাখিছে আক্ৰমণ ইজৰাইলে আৰু তেওঁ প্ৰমাণ দিছে তেওঁ কৈছে ইজৰাইলৰ আক্ৰমণত যুদ্ধবিৰতিৰ প্ৰাকমুহূৰ্তৰ ইজৰাইলৰ আক্ৰমণত
উত্তৰ গাজাৰ এটা পৰিয়াল 52জন সদস্যৰ এটা পৰিয়াল নিশ্চিহ্ন হৈ গ'ল ওয়াইপ আউট হৈ গ'ল আকাশমাৰ্গৰে আক্ৰমণ কৰিলে অৰ্থাৎ ককাওক আইতাওকৰ পৰা নাতি নাতিনীসকললৈকে সকলোৰে মৃত্যু হ'ল ইজৰাইলৰ আক্ৰমণত গতিকে ইজৰাইলৰ এই যুদ্ধং দেখি যি মনোভাৱ তেওঁলোকে কিন্তু পৰিহাৰ কৰা নাই গতিকে যিহেতু আৰু 24 ঘণ্টা বিচাৰিছে ইজৰাইলে গতিকে সকলোৱে আশা কৰিছে মাৰ্কিন যুক্তৰাষ্ট্ৰৰ হস্তক্ষেপত ইজিপ্তৰ হস্তক্ষেপত কাটাৰৰ হস্তক্ষেপত এই চুক্তিখন স্বাক্ষৰ হৈছে দুইটা পক্ষ সহমতত উপনীত হৈছে গতিকে আশা কৰিছে সকলোৱে শুক্ৰবাৰে যুদ্ধবিৰতি হওক কেৱল চাৰিদিনৰ কাৰণেই নহয় যদিহে দুয়োটা পক্ষই সঠিক আচৰণ কৰে যিধৰণে প্ৰতিশ্ৰুতি দিছে সেই চুক্তিখনত বা চৰ্ত মানি লৈ যদি সঠিকভাৱে আচৰণ কৰে এই যুদ্ধবিৰতি সম্প্ৰসাৰণ ঘটিব পাৰে আৰু অনিৰ্দিষ্টকাললৈ যুদ্ধবিৰতি বহাল থাকিব পাৰে আৰু সকলোৱে বিচাৰিছে অনিৰ্দিষ্টকাললৈ বহাল থাকক কিন্তু যুদ্ধবিৰতি অনিৰ্দিষ্টকাললৈ বহাল থাকিবলৈ দুইটা পক্ষই কিদৰে আচৰণ কৰে ইয়াৰ ওপৰত নিৰ্ভৰ কৰিব যথেষ্ট কূটনৈতিক কুচকাৱাজৰ ফলস্বৰূপে এই চুক্তিখন বাস্তৱ হৈছে বিশেষকৈ মাৰ্কিন যুক্তৰাষ্ট্ৰ ইজিপ্ত বা কাটাৰৰ ভাৰতীয় বিভিন্ন সময়ত হেঁচা প্ৰয়োগ কৰিছিল গতিকে তেনেস্থলত যদিহে চুক্তিখন সফল নহয় তেতিয়া কিন্তু যুদ্ধ নৰখিব আৰু যদিহে যুদ্ধ এবাৰৰ কাৰণে ৰখি যায় চাৰিদিনৰ কাৰণে যুদ্ধ ৰখি যায় অনন্তকাললৈ অনিৰ্দিষ্টকাললৈ যুদ্ধ ৰখি যাব ডিপেণ্ড কৰে নিৰ্ভৰ কৰে যুদ্ধত জড়িত হৈ থকা যুদ্ধবাজৰ দুয়োটা পক্ষৰ আচৰণৰ ওপৰত চৰ্ত তেওঁলোকে কেনেদৰে পালন কৰে প্ৰিয় দৰ্শক এই বাতৰি আজি শিৰোনাম দখল কৰাৰ কাৰণে এই বাতৰিৰ বিশ্লেষণ কৰিবলৈ অৱকাশ পালোঁ আপোনালোকো সংযুক্ত হ'ব পাৰে মন্তব্য কৰিব পাৰে আমাৰ সৈতে সংযুক্ত হ'বলৈ ইউটিউবত আপোনালোক ইউটিউব হেণ্ডেলৰ যোগেদি সংযুক্ত হ'ব পাৰে ফেচবুক পেজৰ যোগেদি সংযুক্ত হ'ব পাৰে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট ধন্যবাদ